দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি সুৰাং মাছমৰিয়ালৈ লক্ষ্য কৰি আৰক্ষী গুলীচালনা ঘটনাক লৈ লাওখোৱা অভয়াৰণ্যৰ মইছা লোকৰ বন শিবিৰলৈ কাট উত্তেজনা মইছা লোকৰ বিলত সুৰাংকৈ মাছ ধৰিছিল শতাধিক লোকে গাত বুলিব ভুগদৈ নদীত নিখোজ যোৰহাট অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ এজন ছাত্ৰ সন্ধানহীন ছাত্ৰজন যোৰহাট অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ অষ্টম ষান্মাসিকৰ অৰ্ণৱ কল্লোল কলিতা নিখোজ হোৱা যুৱকজনৰ ঘৰ মাজুলীৰ গড়মূৰত উত্তৰ পূবত কুখ্যাত আই এছ আই এছৰ সক্ৰিয়তাক লৈ অসম আৰক্ষীৰ জোকাৰণি আই এছ আই এছ বিস্ফোৰক সামগ্ৰী বিচাৰি হাইৰাণ আৰক্ষী অসমৰ কোনো স্থানত বিস্ফোৰক সামগ্ৰী লুকুৱাই ৰখাৰ সন্দেহ এছ টি এফৰ তীক্ষ্ণ নজৰত আই আই টি গুৱাহাটীৰ ছাত্ৰ সোহেল উৰ ৰহমান এছ টি এফৰ 14 বিষয়াই জেৰা কৰাৰ পাছতো মুখ খোলা নাই সোহেলে কুখ্যাত আই এছ আই এছক সমৰ্থন কৰি গ্ৰেপ্তাৰ হৈছিল সোহেলৰ বন্ধু তৌছিফ আলী ফাৰুকী হলিৰ আনন্দৰ মাজতে মহানগৰীৰ ৰাজপথত পুৰামত্ত চালকৰ অতপালি মহানগৰীৰ চানমাৰীত বিলাসী বাহন দুৰ্ঘটনাগ্ৰস্ত নিয়ন্ত্ৰণ হেৰুৱাই পথৰ ডিভাইডাৰত উঠিল বাহনখন দুধনৈত জঘন্য ঘটনা বিশেষভাৱে সক্ষম নাবালিকাক ধৰ্ষণ কৰি আৰক্ষীৰ জালত লম্পট তৃতীয় লম্পটটো দত্ত সূত্ৰত হয় ভুক্তভোগী নাবালিকাক প্ৰাণ নাশৰো ভাবুকি দিছে লম্পটোৱে পৰিয়ালে দাখিল কৰিছে এজাহাৰ নিৰ্বাচনৰ প্ৰাক্ষণত জ্যেষ্ঠ বিধায়ক ভৰত নৰহৰ কংগ্ৰেছ ত্যাগ এ আই চি চিৰ সভাপতি মল্লিকাৰ্জুন খৰ্গেলৈ পত্ৰ প্ৰেৰণ তাৰ পত্নী ৰাণী নৰহে প্ৰাৰ্থিত নোপোৱাৰ ক্ষোভত পদত্যাগ দেওবাৰে এৰিছিল এ পি চি চিৰ মিডিয়া কোষৰ অধ্যক্ষ পদ বিধায়ক ভৰত নৰহৰ কংগ্ৰেছ ত্যাগক লৈ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী এই পৰ্যন্ত ভৰত নৰহে বিজেপিত যোগাযোগ কৰা নাই বুলি মন্তব্য ইয়াক কংগ্ৰেছৰ আভ্যন্তৰীণ বিষয় বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ভৰত নৰহক সিদ্ধান্ত সলনি কৰিবলৈ আহ্বান বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ পদত্যাগ পত্ৰ প্ৰত্যাহাৰৰ বাবে অনুৰোধ জনালে বিৰোধী দলপতিয়ে দলৰ ক্ষতি হোৱা সিদ্ধান্ত নল'বলৈ আহ্বান বিৰোধী দলপতি কংগ্ৰেছৰ জ্যেষ্ঠ বিধায়ক ভৰত নৰহে বিজেপিত যোগদান কৰাৰ ইংগিত মন্ত্ৰী যোগেন মোহনৰ লোকসভা নিৰ্বাচনৰ পিছত কংগ্ৰেছৰ অৱস্থাত আৰু বেয়া হ'ব বুলি প্ৰকাশ কৰে মন্ত্ৰীগৰাকীয়ে ভাল আদৰ্শ থকা লোক এতিয়া কংগ্ৰেছত নাথাকে ভৰত নৰহে কংগ্ৰেছ ত্যাগ কৰাক লৈ ধেমাজিত প্ৰতিক্ৰিয়া মন্ত্ৰী ডঃ ৰণোজ পেগুৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাই ভৰত নৰহৰ কংগ্ৰেছ ত্যাগে ক্ষতি কৰিব কংগ্ৰেছক পদত্যাগ উঠাই লোৱাৰ বাবে দলে ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি মন্তব্যৰ উচিত মন্তব্য মধ্য অসমৰ ৰাজনীতিত ভৰত নৰহ ৰাণী নৰহৰ প্ৰয়োজন আছে বুলি দোহাৰিলে মণ্ডলে নিৰ্বাচনৰ পাছত বেয়া হ'ব কংগ্ৰেছৰ অৱস্থা এই মন্তব্য কৰিলে মন্ত্ৰী পীয়ুষ হাজৰিকাই কংগ্ৰেছৰ প্ৰায় সকলোৱে বিজেপিৰ সৈতে যোগাযোগত আছে বা থকা বুলি দাবী কৰিলে মন্ত্ৰীগৰাকীয়ে ভৰত নৰহৰ কংগ্ৰেছ ত্যাগক লৈ প্ৰতিক্ৰিয়া ভৰত নৰহৰ সিদ্ধান্ত সমৰ্থন জনালে বিজেপি বিধায়ক দিগন্ত কলিতাই বিজেপি দললৈ আহিলে নৰহক শুভেচ্ছা জনাবলৈ সাজু বিধায়ক দিগন্ত ৰাহুল গান্ধীৰ ওচৰত কংগ্ৰেছীৰ বিশ্বাস নাইকিয়া হোৱা বুলি কটাক্ষ ভৰত নৰহৰ কংগ্ৰেছ ত্যাগক লৈ প্ৰতিক্ৰিয়া নমল মমিনৰ বিজেপিত সকলোৰে বাবে দুৱাৰ খোলা আছে ভৰত নৰহে হওক বা আন কোনোবাই হওক সকলোৱে যোগ দিব পাৰে বুলি মন্তব্য নমল মমিনৰ মুখ্যমন্ত্ৰীয়ে কোৱা কথাবোৰ ফলিয়াই আছে ভৰত নৰহৰ কংগ্ৰেছ ত্যাগ প্ৰত্যাশিত ঘটনা বুলি অভিহিত কৰিলে এ আই ডি এফৰ বিধায়ক ৰফিকুল ইছলামে কংগ্ৰেছৰ অধিক সংখ্যক নিজৰ মানুহ বুলি মুখ্যমন্ত্ৰীয়ে কোৱা সঁচা হৈ আছে কথা সঁচা হৈ আছে বুলি দাবী বিধায়কগৰাকীৰ নগাঁও বিশ্ববিদ্যালয়ৰ সন্মুখত বৃহৎ পৰিমাণৰ হেৰইন জব্দ 37টা চাবোনৰ বাকচত আনিছিল হেৰইনখিনি জব্দ কৰা হেৰইনখিনিৰ মূল্য প্ৰায় 60 লাখ টকা এখন ছুইফ্ট ডিজায়াৰ বাহনত আনিছিল হেৰইনখিনি হোলীৰ দিনাও শিলসাগৰ উচ্ছেদিতৰ প্ৰতিবাদ ক্ষতিপূৰণসহ পুনৰ সংস্থাপনৰ দাবীত সচলত প্ৰতিবাদত বহিল উচ্ছেদিত পৰিয়াল প্ৰতিবাদকাৰীয়ে ভিন্ন শ্লোগানেৰে উত্তাল কৰে প্ৰতিবাদস্থলী পাণ দোকানীৰ ওপৰত ৰাজনৈতিক পালি নেতাৰ দাদাগিৰি প্ৰাপ্য ধন বিচৰাৰ বাবে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে পাণ দোকানী নলবাৰী বৰঝাৰত সংঘটিত হৈছে এই ঘটনা আৰক্ষীৰ ওচৰ চাপিছে ভুক্তভোগী নৱকাত চৰ্দাৰ গাঁৱত গৰু চোৰৰ সন্ত্ৰাস গৰুলৈ পলায়নৰ সময়তে ৰাইজে ধৰিলে এটা গৰু চোৰক ধৃত গৰু চোৰ জাকিৰ হুছেইন ৰাইজে উত্তম মধ্যম ফুটাই গৰু চোৰক গতালে আৰক্ষী জুৰিয়াৰ আধা খুন্দা ড্ৰাগছসহ 2 সৰবৰাহকাৰী গ্ৰেপ্তাৰ ধৃত সৰবৰাহকাৰী ৰূপহী গুণাবাৰীৰ এমদাদুল আৰু জুৰিয়া বেপাৰী বস্তিৰ আছিকুৰ ৰহমান দুয়োটাৰ পৰা জব্দ কৰা হৈছে 10 গ্ৰাম ড্ৰাগছ ৰহাৰ চাপৰ মুখত গাঞ্জাসহ আৰক্ষীৰ জালত এটা সৰবৰাহকাৰী নামনিমুৱা ৰাণী কমলাপট্টি এক্সপ্ৰেছৰ পৰা ৰেল আৰক্ষীয়ে জব্দ কৰিছে গাঞ্জা তৃতীয় সৰবৰাহকাৰী বিকাশ কুমাৰ মণিগড়ৰ মৰঙি মৌজাত প্ৰচণ্ড ধুমুহা আৰু শিলাবৃষ্টি ধুমুহা শিলাবৃষ্টিয়ে ক্ষতি কৰিলে বকিয়াল ৰজা আলী সুন্দৰপুৰ ফুলবাৰীকে ধৰি বিভিন্ন অঞ্চলত শতাধিক পৰিয়ালৰ ঘৰ দুৱাৰ নিৰ্বাচনৰ পূৰ্বে হাইলাকান্দি কংগ্ৰেছৰ সংঘাত হাইলাকান্দি কংগ্ৰেছ ভৱনত দলীয় কৰ্মীৰ বিক্ষোভ দলীয় প্ৰাৰ্থী হাফিজ ৰচিদ আহমদ চৌধুৰীৰ পুত্তলিকা দাহ কৰি প্ৰতিবাদ জিলা যুৱ কংগ্ৰেছৰ সভাপতি শ্বহীদুল ইছলামৰ নেতৃত্বত প্ৰতিবাদ দুই যুৱতীক লৈ উত্তপ্ত শিৱসাগৰ চাউল কৰা গাঁও স্থানীয় ৰাইজক অশ্লীল গালি গালাজৰ অভিযোগ দুই সুৰাসক্ত যুৱতীৰ বিৰুদ্ধে আৰক্ষীয়ে আটক কৰি থানালৈ লৈ যায় যুৱতী দুগৰাকীক নিজকে বিজেপি নেত্ৰী বুলি পৰিচয়
যুবতী দুগৰাকী দৰং জিলাৰ অগপৰ দখন আঞ্চলিকৰ প্ৰায় 70 জন বিষয়ববীয়া দলত্যাগ অগপৰ দৰং জিলা সভাপতি কমলেশ্বৰ বৰুৱাৰ বিৰুদ্ধে খুব উজাৰি দলত্যাগ কৰে আটাইকেইজন আবিৰৰ হৈতে একাকাৰ জীৱনৰ ৰং দেখজুৰি হলিৰ পাৰ ভঙা উৎসাহ পৰস্পৰক ফাকুৱা হানি ফলগুৎসৱৰ আনন্দ প্ৰকাশ দেশবাসীৰ হলিৰ আনন্দত উটি ভাঙি গৈছে অসমবাসী সত্ৰ তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে দৌল মহোৎসৱ বৰপেটা পতদ্ৰৱা মাজুলী সকলোতে দৌল মহোৎসৱৰ আনন্দ উল্লাস বৰপেটাত ভৰদৌল হোলীক লৈ লোকাৰণ্য সত্ৰনগৰী বৰপেটা বৰপেটাত হোলীৰ আনন্দ ললে মুখ্যমন্ত্রী ডঃ হিমন্ত বিশ্ব শর্মাই নিৰ্বাচনী ব্যস্ততাৰ মাজতে হেলিকপ্টাৰযোগে বৰপেটাত মুখ্যমন্ত্রী উপস্থিত হয় বৰপেটা সত্ৰত হোলী উদযাপন মুখ্যমন্ত্রী দৌল মহোৎসৱক লৈ লোকাৰণ্য সত্ৰনগৰী বৰপেটা দৌল উৎসৱত কটৰ বাঢ়িছে ৰঙা ডিমা মালাইকা আলুৰ ৰঙা ডিমা মালাইকা আলুৰ সোৱাদ ললে বৰপেটাত উপস্থিত হোৱা ভিন্ন প্ৰান্তৰ লোকে দেওবাৰৰ পৰা বৰপেটাত দৌল মহোৎসৱ আৰম্ভ হৈছে বৰপেটা সত্ৰত 24, 25 আৰু 26 মাৰ্চত তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব দৌল মহোৎসৱ 24 মাৰ্চ দেওবাৰে গহন উৎসৱ 25 মাৰ্চ সোমবাৰে ভৰদৌল অৰ্থাৎ আজি 26 মাৰ্চ মঙলবাৰে অনুষ্ঠিত কৰা হ'ব খুৱেৰী বা ফাকুৱা মাজুলীৰ চামগুৰি সত্ৰত ফাকুৱা উৎসৱ ৰঙৰ উৎসৱক লৈ পাৰ ভঙা উৎসাহ সত্ৰবাসীৰ মাজত দেওবাৰৰ পৰা চাৰিদিনীয়াকৈ চামগুৰি সত্ৰত ফল্গু উৎসৱ গড়মূৰ সত্ৰ বেঙেনাআটি সত্ৰ চামগুৰি সত্ৰ গড়মূৰ সৰু সত্ৰতো হোলীৰ আনন্দ গুৰুজনাৰ জন্মস্থান বটদ্ৰৱাটো দৌল মহোৎসৱৰ আনন্দ উল্লাস মাংগলিক ধ্বনি আৰু আয়তীৰ উৰুলিৰে দেওবাৰে বহ্নোৎসৱ অৰ্থাৎ গোন্ধ যাত্ৰাৰে আৰম্ভ হয় দৌল মহোৎসৱ নৰুৱা সত্ৰ সত্ৰাধিকাৰ অবিহনে বটদ্ৰৱাত সম্পন্ন হল দৌল মহোৎসৱৰ গোন্ধ যাত্ৰা বটদ্ৰৱা থানত সেৱা ললে মুখ্যমন্ত্ৰী বটদ্ৰৱা থানলৈ অহা বহু দৰ্শনাৰ্থীৰ সৈতে চেলফি উঠিলে মুখ্যমন্ত্ৰী নৰুৱা সত্ৰ সত্ৰাধিকাৰ প্ৰয়াত সত্ৰাধিকাৰ দেৱানন্দ দেৱগোস্বামীৰ ঘৰত উপস্থিত হল মুখ্যমন্ত্ৰীগৰাকী হোলী উদযাপন অভিনেত্ৰী কংগনা ৰাণাৱতৰ হোলীৰ আনন্দত আত্মহাৰা হৈ পৰিল অভিনেত্ৰীগৰাকী মন্দিৰ নিজ গৃহত হোলী উদযাপন কৰিলে বিজেপিৰ প্ৰাৰ্থীগৰাকী হোলীৰ স্মৃতি ৰোমন্থন কৰি বিগ বি অমিতাভ বচ্চনে সামাজিক মাধ্যমত শ্বেয়াৰ কৰিলে এখন বিশেষ ফটো প্ৰকাশ কৰিলে পত্নী জয়া বচ্চন পুত্ৰ অভিষেক বচ্চনৰ সৈতে হোলীৰ দিনা তোলা এখন পুৰণি ফটো জগন্নাথ মন্দিৰতো হোলীৰ উন্মাদনা আহমেদাবাদৰ জগন্নাথ মন্দিৰত হোলী উপলক্ষে সমাগম ঘটিল হাজাৰ হাজাৰ ভক্তৰ আবিৰ সানি ছটিয়াই উপভোগ কৰিলে হোলীৰ আনন্দ লোকাৰণ্য হৈ পৰিল হাজোৰ বৰদঠীৰ ঐতিহাসিক শ্ৰী শ্ৰী শংকৰদেৱ সত্ৰ দ্বিতীয়বাৰৰ বাবে ঐতিহাসিক সত্ৰখনত অনুষ্ঠিত কৰা হৈছে দৌল মহোৎসৱ উলিওৱা হল এক সাংস্কৃতিক শোভাযাত্ৰা বহ্নোৎসৱেৰে নলবাৰী আৰু বাক্সা সীমান্তৰ মহিনাত আৰম্ভ 85 সংখ্যক দৌল মহোৎসৱ পাঁচদিনা কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে বসন্ত পুখুৰী পাৰ দৌল মহোৎসৱ ধৰ্মীয় পৰম্পৰাৰে অনুষ্ঠিত হল বা ভঙা উৎসৱ শুৱালকুছিৰ ঐতিহাসিক ঈশ্বৰ শ্ৰী শ্ৰী হাতী সত্ৰ দৌল মহোৎসৱক লৈ উখল মাখল পৰিৱেশ এইবেলিও তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত দৌল মহোৎসৱত জনসমুদ্ৰত পৰিণত হল শুৱালকুছিৰ ঈশ্বৰ শ্ৰী শ্ৰী হাতী সত্ৰ হোলীৰ আনন্দত আত্মহাৰা বি এছ এফ জোৱানসকল পৰস্পৰক আবিৰ সানি নাচি বাগি আনন্দত আত্মহাৰা হৈ পৰিল বি এছ এফ জোৱানসকল জম্মু কাশ্মীৰৰ শ্ৰীনগৰ সীমান্তত বি এছ এফ জোৱানসকলে উদযাপন কৰিলে হোলী হোলী উদযাপন কৰিলে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই দিল্লীৰ বাসগৃহত হোলীৰ আনন্দ প্ৰকাশ কৰে জে পি নাড্ডাই আবিৰ সানি উপভোগ কৰিলে হোলীৰ আনন্দ আবিৰৰ ৰঙত ৰঙীন কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং দিল্লীৰ বাসগৃহত কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰীয়ে উদযাপন কৰিলে ৰঙৰ উৎসৱ ফাকুৱা দলীয় নেতাকৰ্মী তথা পৰিয়াল আত্মীয়ক আবিৰ সানি দেশবাসীক দিলে হোলীৰ শুভেচ্ছা সংবাদকৰ্মীৰ সৈতে ফাকু খেলিলে অসম বিধানসভাৰ উপাধ্যক্ষ ডঃ নমল মমিনে হোলী গীতো গালে নমল মমিনে হোলীৰ মাজতে উল্লেখ কৰিলে নিৰ্বাচনী লক্ষ্যৰ কথা ধুবুৰীত নৃত্যাংগনৰ সৌজন্যত ফাকুৱা তথা হোলীৰ সাংস্কৃতিক শোভাযাত্ৰা বিভিন্ন সাংস্কৃতিক দলৰ সমাহাৰত এক বৰ্ণাঢ্য শোভাযাত্ৰাত শিশু শিল্পীসকলৰ অংশগ্ৰহণ দৌল মহোৎসৱ উপলক্ষে হাজাৰ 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 আৰিয়াৰে উজলি উঠিল বৰশিল আশ্ৰম কমলপুৰৰ বৰশিল আশ্ৰমত তিনিদিনীয়া দৌল উৎসৱ পালন কৰা হৈছে প্ৰথম দিনা আৰিয়া প্ৰজনন কৰে ভকতসকলে অসমৰ ভিন্ন প্ৰান্তৰ ভক্তৰে ভৰি পৰিছে বৰশিল আশ্ৰম উত্তৰ গুৱাহাটীৰ দৌল গোবিন্দ মন্দিৰত পাঁচদিনীয়া কাৰ্যসূচীৰে দৌল উৎসৱ পালন কৰা হৈছে সোমবাৰে পুৱা অনুষ্ঠিত হয় মহাপূজা বৃহস্পতিবাৰে সামৰণি পৰিল দৌল উৎসৱৰ দৌল গোবিন্দৰ মন্দিৰত ভিৰ প্ৰাণ বিভিন্ন প্ৰান্তৰ ভক্তৰ হোলীক লৈ আলোক উজ্জ্বল হৈ পৰিল উত্তৰ গুৱাহাটী ইস্কন মন্দিৰ ইস্কন মন্দিৰত নানা ৰঙী আলোকসজ্জা কৃষ্ণ বন্দনাৰে মুখৰিত ইস্কন মন্দিৰত স্মৰণ কৰা হল গোবিন্দ মুৰাৰী নাচি বাগি প্ৰভুপাদৰ বন্দনাৰে লহৰ তুলিলে ভক্তবৃন্দই
জাগিৰোডতো উলমালহেৰে উদযাপন কৰা হয় ৰঙৰ উৎসৱ হলি অৰ্থাৎ দৌল যাত্ৰা জাগিৰোডৰ নখুলা বৰনামঘৰ প্ৰাংগণত তিনি দিনীয়াকৈ আয়োজন কৰা হৈছে দৌল উৎসৱৰ শেষৰ দিনা গুহাইক নগৰ ভ্ৰমণ কৰাৰ অন্তত সামৰণি পৰিল দৌল উৎসৱৰ লোকসভা নির্বাচনী প্রার্থী হলি নাচি বাগি আনন্দত আত্মহারা হয়ে পড়ল শোণিতপুরের কংগ্রেস প্রার্থী প্রেমলাল গঞ্জু তেজপুরের মারোয়ারী সমাজে উদযাপন করে প্রাক হলি অনুষ্ঠানত অংশগ্রহণ কংগ্রেস প্রার্থীগী বঙ্গাইগাঁওত হোলির আনন্দ বঙ্গাইগাঁও চহৰৰ পুৰণি বঙ্গাইগাঁও শ্রী শ্রী রঘুনাথ প্রভুর মন্দির প্রাঙ্গণত শ্রীকৃষ্ণৰ দৌল উৎসবর নদিনিয়াক আয়োজন দৌল উৎসব প্রথম দিনা প্রথম কার্যসূচী হিসাবে প্রভুর বিগ্রহ লৈ উলিওয়া হল ধর্মীয় শোভাযাত্রা উখল মাখল রহার ঐতিহাসিক মঠর থান দেওবার ছদিনিয়া কার্যসূচীর ঐতিহ্যমণ্ডিত থানখন অনুষ্ঠিত হয়েছে 121 সংখ্যক দৌল যাত্রা মহোৎসব উত্তোলন করা হল 121 ধর্মধ্বজ শোণিতপুরের রঙাপড়াত দৌল উৎসব রং বিরঙর আবির রাইজে খেলিলে রঙর উৎসব হোলি রঙাপড়ার সোনাজুলি নাথ গাঁও রাইজে পরম্পরাগতভাবে পরম্পরা রক্ষা করে এইবেলিও দৌল উৎসব এনেধরনের পালন করল ডিগবৈ চহৰতো হোলীৰ আনন্দ মাৰোৱাৰী সমাজৰ সকলো লোক একত্ৰিত হৈ হোলী পালন কৰিছে কণ কণ শিশুসকলৰ সৈতে হোলী খেলিবলৈ ওলাই আহিছে মহিলা আৰু যুৱতীসকল কাজিৰঙাৰ বংশীপাদন মন্দিৰত দৌল উৎসৱ কেইবাখনো গাঁৱৰ শতাধিক ৰাইজে সমূহীয়াকৈ আয়োজন কৰা এই দৌল উৎসৱত জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে অংশগ্ৰহণ কৰে সকলোৱে এই উৎসৱ উপলক্ষে নাম কীৰ্তন ভাওনাৰো আয়োজন কৰা হয় বৰপেটা ৰোড কেন্দ্ৰীয় ৰবীন্দ্ৰ স্মৃতি মঞ্চৰ উদ্যোগত বসন্ত উৎসৱ উদযাপন বসন্ত উৎসৱ উপলক্ষে বুলিওৱা হল বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা শোভাযাত্ৰাত অংশ ললে সকলোকে কোকৰাঝাৰত পূৰ্ব আছা মহিলা কমিটিৰ উদ্যোগত ডি এন হিম্মত সিংকা হাইস্কুল খেলপথাৰত উলমালহেৰে বসন্ত উৎসৱ উদযাপন কৰা হয় বসন্ত উৎসৱৰ উৎসৱমুখৰ পৰিৱেশত ভিন্ন ৰঙী ফাকুৰ ৰঙৰ সমাহাৰ ঘটাই পৰিৱেশন কৰা হল নৃত্য গীত রঙিয়ার বঙালীকুচি রাজহুয়া দৌল মন্দিরত দৌল মহোৎসব উদযাপন 24 মার্চৰ পৰা 26 মার্চলৈ তিনিদিনীয়া বর্ণাঢ্য কার্যসূচী অনুষ্ঠিত হয়েছে দৌল মহোৎসব সজাই পৰাই তোলা হয়েছে বঙালীকুচি রাজহুয়া দৌল মন্দির মঙ্গলবারে গুয়াহাটীত ফিফা বিশ্বকাপের যোগ্যতা নির্ণয়কারী খেল ভারত আর আফগানিস্তানের মাজত ফুটবলের মহারণ হাই ভোল্টেজ ম্যাচখনক লৈ আশাবাদী ভারতীয় দলের অধিনায়ক সুনীল ছেত্রী মঙ্গলবারে সন্ধিয়া 7 বজাত আরম্ভ হব ভারত আফগানিস্তানের হাই ভোল্টেজ ম্যাচ উৎসাহজনক খেলখনের টিকট বিক্রি হয়েছে মঙ্গলবারে গুয়াহাটী খেলের মুখ্য আকর্ষণ হল সুনীল ছেত্রী গোয়ালপাড়ার মাটিয়া আরক্ষী ড্রাগস বিরোধী অভিযান দুটা ড্রাগস পেডলার সহ 50টা ড্রাগস ভর্তি কন্টেইনার জব্দ করা হয়েছে জব্দ করা ড্রাগসের মূল্য প্রায় 80,000 টাকা ধৃত মেজানুর রহমান আর আকবর আলী কাৰ বিৰুদ্ধে অব্যাহত আছো ক্ষোভ আৰু প্ৰতিক্ৰিয়া নাগৰিকত্ব সংশোধনী আইনক সাম্প্ৰদায়িক আখ্যা আছো সভাপতি উৎপল শৰ্মাৰ কা অসমৰ সংস্কৃতিৰ কাৰণে ভয়াৱহ বুলি মন্তব্য আছো সভাপতি মহানগৰীৰ লালুং গাঁৱত এ এছ টি চি বাছৰ খুন্দাত এগৰাকী মহিলাৰ মৃত্যু ঘাইপথ পাৰ হোৱাৰ সময়তে মহিলাক মহতিয়ালে বাছে কিলাৰ হাইৱেত পৰিণত মহানগৰী 27 নং ৰাষ্ট্ৰীয় ঘাইপথ আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহটো নগৰ ননৈ ঠেৱেংকুচিত গৰু চুৰৰ অঘটন পলাবলৈ লওঁতে দুৰ্ঘটনাত পতিত গৰু চুৰি কৰিবলৈ অহা দুখনকৈ বিলাসী বাহন ৰাইজে আবদ্ধ কৰিছিল বিলাসী বাহনত অহা গৰু চুৰি দলটো দুটা গৰু চুৰক আটকো কৰা হৈছে পলাইছে আন 4টা গৰু চুৰ নিৰ্বাচনৰ প্ৰাক্ষণত চাপৰত মাৰণাস্ত্ৰৰ ঝনঝনি চাপৰৰ ধীৰঘাটত পিষ্টলসহ এজন যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত যুৱকজন আলুৰ ভূঁই বৰঘোলাৰ মেজানুৰ ৰহমান মেজানুৰৰ পৰা 7.6 mm পিষ্টলসহ চাৰি যায় গুলি জব্দ কৰা হৈছে ধৃত যুৱকজনক আৰক্ষীয়ে মাৰাথন জেৰা অব্যাহত ৰাখিছে টামাৰহাটত পথ দুৰ্ঘটনাত আহত হৈছে 3জনকৈ লোক টামাৰহাটৰ কুমাৰগঞ্জত দুৰ্ঘটনাত পতিত মিনি মহিন্দ্ৰা যাত্ৰীবাহী বাহন নিয়মীয়মান 127B ৰাষ্ট্ৰীয় ঘাইপথৰ কালভাৰ্টত খুন্দা মাৰে যাত্ৰীবাহী বাহনখনে আহতসকলক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আপৰ বিৰুদ্ধে খালিস্তানী নেতাৰ বিস্ফোৰণ 2014 চনৰ পৰা 2022 চনৰ ভিতৰত খালিস্তানী গোটে 100 কোটিৰো অধিক টকা যোগান ধৰাৰ অভিযোগ এছ এফ জে মুৰব্বী পন্নুনে কৰিছে দাবী দেৱিন্দৰ পাল সিং ভুল্লাৰক মুকলিৰ প্ৰস্তাৱ দিছিল কেজৰিৱালে দেশৰ শিক্ষিত সন্ত্ৰাসবাদীৰ তালিকাত অন্তৰ্ভুক্ত হৈছে কেইবাজনো মষ্ট ৱান্টেড সন্ত্ৰাসবাদীৰ নাম ভাৰতকে ধৰি আফগানিস্তান পাকিস্তান মধ্যপ্রাচ্য আর ইউরোপরও কেইবাজনো সন্ত্রাসবাদীর নাম অন্তর্ভুক্ত হয়েছে এই তালিকাত কেজরিওয়ালক গ্রেপ্তারের বিরুদ্ধে আপর হোলি বর্জন রং নলও হোলি উদযাপন নকরো বলে ঘোষণা মন্ত্রী আতিছে
দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক গ্ৰেপ্তাৰৰ পাছত আপে অব্যাহত ৰাখিছে ধাৰাবাহিক প্ৰতিবাদ। গুজৰাটৰ পোৰবন্দৰৰ 50 কিলোমিটাৰ দূৰত্বৰ সাগৰৰ পৰা 5 জন মাছমৰীয়াক উদ্ধাৰ কৰা হৈছে। নাওসহ ডুব গৈছিল নাৱৰীয়া কেইজন। উদ্ধাৰৰ পাছতে চিকিৎসা প্ৰদান কৰা হয় নাৱৰীয়াসকলক। হোলীৰ আনন্দৰ মাজতে উজ্জয়িনী মন্দিৰৰ জুই, উজ্জয়িনী মহাকাল মন্দিৰৰ গৰ্ভগৃহত আৰতিৰ সময়ত অগ্নিকাণ্ড। অগ্নিকাণ্ডত আহত অতি কমেও 13 গৰাকী লোক। আহতসকলৰ মাজত 5 গৰাকী পুৰোহিত। চিকিৎসালয়ত অগ্নিকাণ্ডত আহতসকলৰ খবৰ ললে মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী মোহন যাদৱে। মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে উপস্থিত হ'ল ৰাজ্যখনৰ মন্ত্ৰী কৈলাশ বিজয়বৰ্গীয়া। ইন্দোৰৰ হাস্পতালত চিকিৎসাধীন আহতসকল। দিল্লীৰ আলিপুৰত ভয়ংকৰ অগ্নিকাণ্ড। ফ্ৰিজ আৰু কাপোৰৰ গুদামত বিধ্বংসী জুই। আলিপুৰৰ এটা কাৰখানাত সংঘটিত হয় ভয়ংকৰ অগ্নিকাণ্ড। অগ্নিনিৰ্বাপক বাহিনীৰ 34খন বাহনেৰে জুই নিৰ্বাপন কৰা হয়। কংগ্ৰেছে প্ৰকাশ কৰিলে 6ষ্ঠখন প্ৰাৰ্থী তালিকা। লোকসভা নিৰ্বাচনৰ 5জনীয়া তালিকা প্ৰকাশ কৰিলে কংগ্ৰেছে। ৰাজস্থানৰ 4টা আৰু তামিলনাডুৰ 1টা সমষ্টিৰ প্ৰাৰ্থী ঘোষণা দলটোৰ। ধেমাজিত বিজেপিৰ যোগদান সভা। বিভিন্ন ৰাজনৈতিক দলৰ প্ৰায় 300 লোকে যোগদান কৰে বিজেপিত। ধেমাজি জিলাৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত যোগদান কাৰ্যসূচী। দৌল গোবিন্দ মন্দিৰৰ দৌল উৎসৱত অংশগ্ৰহণ অভিনেত্ৰী চেতনা দাসৰ। জীয়ৰী বোৱাৰীৰ সৈতে হোলী গীত গালে অভিনেত্ৰীগৰাকীয়ে। দৌল উৎসৱত অংশ লৈ অভিভূত হৈ পৰিল চেতনা দাস। জিলা আয়ুক্তৰ কাৰ্যালয়ৰ পৰা EVMৰ VVPAT মেচিন অন্তৰ্ধান হোৱাৰ অভিযোগ ওদালগুৰি জিলা আপৰ। গণনাৰ সময়তে ভেৰগাঁও সমষ্টিৰ এটা VVPAT মেচিন কম ওলোৱাত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দলটোৱে। সামাজিক মাধ্যমত ভাইৰেল ভূটানৰ ৰজা জিগমে খেচাৰ নাম গোৱেল ৱাংচুক আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কেইখনমান বিশেষ ফটো। ৱাংচুকে লিংকানৰ প্ৰসাদত আহাৰ গ্ৰহণ কৰাৰ বাবে নিমন্ত্ৰণ জনাইছিল প্ৰধানমন্ত্ৰীগৰাকীক। শেহতীয়াকৈ মোদীয়ে দুদিনীয়া সূচীৰে ভ্ৰমণ কৰিছিল দেশখন। পুনৰ বিজেপিৰ 37জন সাংসদৰ প্ৰাৰ্থিত্ব কৰ্তন কৰা হৈছে। টিকট বঞ্চিত 9জন সাংসদ উত্তৰ প্ৰদেশৰ, 5জন গুজৰাটৰ, 4জন উৰিষ্যাৰ, বিহাৰ, কৰ্ণাটক আৰু ঝাৰখণ্ডৰ 3গৰাকীকৈ সাংসদে নাপালে টিকট। বিজেপিয়ে প্ৰকাশ কৰিলে 111জনীয়া 5ম প্ৰাৰ্থী তালিকা। আপিএছ পদ ত্যাগ কৰিও বাক্সাৰত প্ৰাৰ্থিত্ব নাপালে আনন্দ মিশ্ৰাই। বিজেপিত যোগ দিয়ে টিকট পালে নবীন জিন্দালে। মান্দিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব অভিনেত্ৰী কংগনা ৰাণাৱতে। কৰিমগঞ্জত বিজেপিৰ ইফতাৰৰ ৰাজনীতি। কৰিমগঞ্জ সমষ্টিত সংখ্যালঘু ভোটাৰক আকৃষ্ট কৰাৰ লক্ষ্যৰে বিজেপিৰ ইফতাৰ পাৰ্টি হাইলাকান্দি বিজেপি সংখ্যালঘু মৰ্চাৰ আয়োজন কৰা ইফতাৰ পাৰ্টি যোগদান কৰি ভোট ভিক্ষা বিধায়ক কমলাক্ষ দেৱৰ কায়স্থৰ। দৰং ওদালগুৰি লোকসভা সমষ্টিত অবড়ো সুৰক্ষা সমিতিৰ প্ৰাৰ্থী ঘোষণা। ডেনিয়েল মাৰ্ডি দৰং ওদালগুৰি সমষ্টিৰ প্ৰাৰ্থী পালে। হোলীৰ পিছতে ঘোষণা কৰিব কোকৰাঝাৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী। তামোলপুৰ জিলাৰ গোৰেশ্বৰত সংবাদমেলযোগে ঘোষণা প্ৰাৰ্থীৰ নাম। কোকৰাঝাৰ লোকসভা সমষ্টিত জয় দাবী তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰী শংকৰ শৰণীয়াৰ। কোকৰাঝাৰ সমষ্টিৰ ৰাইজে বিজেপি UPPL তথা বৰ্তমানৰ সাংসদ নৱকুমাৰ শৰণীয়াৰ পৰা বিকল্প বিচাৰিছে বুলি তামোলপুৰত মন্তব্য কৰিছে প্ৰাৰ্থীজন। ভোটভিক্ষাৰ মাজতে নিৰ্বাচনী পাৰ্টীৰ ঝুমুৰ। বাগিচাই বাগিচাই নিৰ্বাচনী প্ৰচাৰ চলাইছে শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৱে। দেৰিং চাহ বাগিচাত ঝুমুৰ গাই ভোট বিচাৰিলে প্ৰেমলালে। ওৰাঙত VPFৰ ব্যাপক নিৰ্বাচনী প্ৰচাৰ। প্ৰতিটো ঘৰে ঘৰে গৈ নিৰ্বাচনী প্ৰচাৰ অভিযানত নামি পৰিছে VPF কৰ্মী। দৰং ওদালগুৰি প্ৰাৰ্থী দুৰ্গা দাস বড়োক ভোট প্ৰদানৰ আহ্বানেৰে ঘৰ চলো কাৰ্যসূচী। দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী দিলীপ শইকীয়াক জয় কৰাবলৈ তৎপৰ এতিয়া বিজেপি। গাঁৱে গাঁৱে দলীয় কৰ্মীসকলক লৈ অনুষ্ঠিত হৈছে কাৰ্যকৰ্তা সভা। 47নং মাজবাট বিধানসভা সমষ্টিৰ প্ৰচাৰ বিজেপি দলৰ কাৰ্যকৰ্তাসকলৰ। শিৱসাগৰত পঞ্চায়তে ভোট ভিক্ষা মন্ত্ৰী তপন কুমাৰ গগৈ 2-3 লাখ ভোটৰ ব্যৱধানত জয়ী হ'ব বুলি দাবী মন্ত্ৰীগৰাকীয়ে। নিমখ সমষ্টিৰ নগৰ মহল পঞ্চায়ত, দিচাংপাৰ, বেদবাৰী, লাচিত, খিলোৱা, লাখোৱা, শিলাকুটি, গড়গাঁও পঞ্চায়তত নিৰ্বাচনী প্ৰচাৰ চলালে তপন গগৈয়ে। কেজৰিৱালক গ্ৰেপ্তাৰৰ পাছতে এতিয়া আপৰ প্ৰতিবাদ অব্যাহত আছে। বিলাসীপাৰাতো আম আদমী পাৰ্টীয়ে হাতে হাতে মোবাইল টৰ্চ জ্বলাই তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। বিলাসীপাৰাৰ গান্ধী চকত ধুবুৰী জিলা সমিতিয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে। ঠিক তেনেধৰণে ৰাজ্যৰ বিভিন্ন প্ৰান্তত, দেশৰ বিভিন্ন প্ৰান্তত আপে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। ভোটাৰক সজাগ কৰিছে দীপলিনা ডেকাই। ভোটাৰৰ মাজত সজাগতা বৃদ্ধিৰ লক্ষ্যৰে শিক্ষাৰ্থীসকলৰ মাজত অনুষ্ঠিত কৰিলে আলপনা প্ৰতিযোগিতা। ভোটাৰক সজাগ কৰাৰ উদ্দেশ্যে ব্ৰেণ্ড কেম্পেইনাৰ হিচাপে নিয়োগ কৰিছে জনপ্ৰিয় কণ্ঠশিল্পী দীপলিনা ডেকাক। নাইকুলিত কংগ্ৰেছৰ যোগদান কাৰ্যসূচী। কালাপাহাৰ ব্লক কংগ্ৰেছ কমিটিৰ সভাপতি শ্ৰী বিদ্যেশ্বৰ ৰায়ৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সভাখনত 1/2 জনজাতীয় যুৱক যুৱতী, পুৰুষ মহিলাই যোগদান কৰে।
নির্বাচনৰ পূৰ্বে সৰসাত অসমৰ এখন গাঁও গাঁওখনত আছে 300টা পৰিয়াল আদৰ্শ কৃষক প্ৰয়াত ৰণ বাহাদুৰ থাপাৰ গাঁও নেপালীপাম ৰণ বাহাদুৰ থাপাৰ পত্নী আছিল পাঁচ গৰাকী উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্রী যোগী আদিত্যনাথৰ ৰুদ্ৰাক্ষ অভিষেক হলি উৎসৱৰ পুৱাই গোৰখপুৰৰ গোৰখনাথ মন্দিৰত পুৱাই ৰুদ্ৰাক্ষ অভিষেক পূজাত যোগী আদিত্যনাথ সিকিমৰ 32টা বিধানসভা সমষ্টিৰ বাবে প্ৰাৰ্থী তালিকা ঘোষণা কৰে সিকিম ক্ৰান্তিকাৰী মৰ্চা একমাত্ৰ প্ৰাৰ্থিত্ব লাভ কৰিছে বৰ্তমানৰ 15জন বিধায়কেও লোকসভা সমষ্টিটোৰ প্ৰাৰ্থী ঘোষণা কৰিছে দলটোৱে গোৱালপাৰা জিলাৰ লক্ষীপুৰত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য লক্ষীপুৰৰ শিমলুবাৰী পথৰ মাজত উদ্ধাৰ হৈছে এটা মৃতদেহ মৃত লোকজন বাটাবাৰী গাঁৱৰ কবাদ আলী বুলি জানিব পৰা গৈছে লোকজনক দুৰ্বৃত্ত হত্যা কৰা সন্দেহ প্ৰকাশ কৰা হৈছে মহানগৰীৰ ফাঁচী বজাৰত হোলীৰ উন্মাদনা নিজৰ তালে তালে চলিছে ৰেইন ডান্স হোলী উৎসৱক লৈ লোকাৰণ্য ফাঁচী বজাৰ পৰস্পৰক ফাকুৱা সানি উপভোগ কৰিলে হোলীৰ আনন্দ তামুলপুৰ জিলা ক্ৰিকেট একাডেমীৰ তৃতীয় বাৰ্ষিক ক্ৰিকেট লীগৰ মাজতে অঘটন লীগৰ প্ৰথম দিনৰ খেল সামৰণিৰ পাছত নিশা দুৰ্বৃত্ত ফালি পেলালে বেনাৰ ঘটনা সন্দৰ্ভত তামুলপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল নিৰ্বাচনী প্ৰচাৰৰ মাজতে হাতত বেট লৈ খেলুৱৈৰ ৰূপত সাংসদ নৱকুমাৰ শৰণীয়া একেখন খেলৰ মঞ্চতে দেখা গ'ল কোকৰাঝাৰৰ সাংসদ নৱকুমাৰ শৰণীয়াৰ লগতে বিটিআৰৰ অধ্যক্ষ কাটিৰাম বড়োক স্বাস্থ্য সজাগতাৰ বাবে গীতৰ শুভমূৰ্তি হৃদৰোগ বিশেষজ্ঞ ডাক্টৰ চন্দন মুদকৰ ব্যতিক্ৰমী প্ৰয়াস অনুষ্ঠানত উপস্থিত থাকে চিকিৎসক মদকৰ পদক্ষেপক প্ৰশংসা কৰিলে জুবিন গাৰ্গেও তামুলপুৰ জিলাৰ কাউলিস্থিত আদৰ্শ জাতীয় বিদ্যালয়ৰ ৰূপালী জয়ন্তী সমাৰোহৰ সামৰণি তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছিল কাৰ্যসূচী মুকলি সভাত অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে অংশগ্ৰহণ কৰে বিশিষ্ট মুক্তিযোদ্ধা বাক্সাৰ বৰমাৰ জিতেন্দ্ৰনাথ শৰ্মাৰ দেহাৱসান 1942 চনৰ আইন অমান্য আন্দোলনত যোগদান কৰি কাৰাবাস খাটিছিল জিতেন্দ্ৰনাথ শৰ্মাই মৃত্যুৰ সময়ত তেখেতৰ বয়স হৈছিল 101 বছৰ আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল মইনা খবৰ।